আকো ধুনিয়া রিলস আর এই যে হইছে খুব ধুনিয়া কটনৰ টস বুয়া এৰি আৰু ঘিছা হুটারে কৰা ইফলে হৈছে পটি আৰু ইফলে হৈছে সাদৰখন খুবই ধুনিয়া আৰু এই জোৰ আপোনালোকে লব পাৰিব 4200 টকা লগতে ধুনিয়া কৈ রেডি টু ওয়্যার থাকিব কত যাওগে আৰু এই জোৰ হৈছে খুব ধুনিয়া সব এবো গুটেখিনি কটন টস কাপোৰে দেখাইছো কটন টস কাপোৰ কেজুৰ এনেকে অকণমান ক্লোজ কৈ দেখালেহে আপোনালোকে দেখি পাব নহলে ধৰক অলমোষ্ট দূৰৰ পৰা দেখিলে কটন নুনিয়ে হয়নে কিয়ে হয়নে এনেকে অলপ ধৰা নপৰ হয়তো আপোনালোকে চিন্তা কৰি থাকিবলগীয়া হয় এইটো সা খুব ধুনিয়া কটনৰ টস বোৱা ৰিফিলে হৈছে পটি 4200 টকা ধুনিয়া কৈ ৰেডি টু ওয়্যার আপোনালোকে লব পাৰিব আৰু এইজুৰ যে আৰু ধুনিয়া এইজুৰ খুব ধুনিয়া সব ইমান ধুনিয়া লাগিছে কাপোৰজোৰ আৰু মোৰ পিছফালে থকা মেনিকুইনজনী পিন্ধা কাপোৰজোৰ 4200 টকাত ল'ব পাৰিব এইফালে হৈছে মেখেলাখন খুবেই ধুনীয়া আৰু পটিও ইয়াতে আছে 4200 টকাত ল'ব পাৰিব আৰু আমাৰ ধেমাজিৰ পৰা যিকোনো কাপোৰ ল'লে আপোনালোকে ৰেডি টু ৱেৰে পাব সেইকাৰণে চিন্তা কৰিব নালাগে হয়তো গুৱাহাটীৰ পৰা কিছুমান কাপোৰ আমাৰ ৰেডি টু ৱেৰ নাথাকে আৰু এইখন হৈছে পিয়'ৰ এৰি ষ্টল ষ্টল মানে শ্বল কাম ষ্টল আপোনালোকে ল'ব পাৰিব অ' চৰি এনেকৈ ল'ব পাৰিব খুবেই ধুনীয়া একদম 100% পিয়'ৰ এৰি ইয়াৰ দাম হ'ব 3200 টকা আৰু ইয়াত ধুনীয়াকৈ পকাই কৰি দিয়া হ'ব এইখন হৈছে গেৰ মেথনি